বৰ্তমান পৰিৱৰ্তনকামী মিত্ৰজোঁট ৰাজ্য চৰকাৰখনৰ কাৰ্যকালত এখন প্ৰাথমিক বিদ্যালয়ৰ পৰিৱেশে উদঙাইছে আচলতে শিক্ষা ব্যৱস্থাত কিমান উন্নতি হৈছে। চাওক, এনেকুৱা পৰিৱেশত কণ কণ ছাত্ৰ ছাত্ৰীক পাঠদান দিয়াটো কিমান যুক্তিসংগত। হঠাৎ যদি এজাক দোপালপিটা বৰষুণ বা ধুমুহা আহে, তেন্তে ছাত্ৰ ছাত্ৰীসকলৰ কি অৱস্থা হ'ব পাৰো? আৰু এই জৰাজীৰ্ণ বিদ্যালয়খন হৈছে মৰিগাঁও জিলাৰ কপিলি শিক্ষাখণ্ডৰ অন্তৰ্গত মহমাৰা গাঁও প্ৰাথমিক বিদ্যালয়। ইফালে বিদ্যালয়খনৰ সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্ন উত্তৰত প্ৰধান শিক্ষকজনে এক প্ৰকাৰে চৰকাৰৰ শিক্ষা বিভাগকে দুখিলে। আপোনালোকৰ স্কুলখনৰ বিষয়ে? মোৰ স্কুলখন 2013 চনতে হৈছে, কিন্তু আমি লেটিন তথা ৰান্ধনি ঘৰটো পালোঁ, কিন্তু স্কুল ঘৰতে আজিলৈ পোৱা হোৱা নাই, চৰকাৰৰ ফালৰ পৰা কোনো সাহাৰ্যও পোৱা নাই। ল'ৰা ছোৱালী কিমান আছে আপোনালোকৰ? ল'ৰা ছোৱালী মোৰ এতিয়া বৰ্তমান এই বছৰত 22 জন আছে। হয়, চৰকাৰলৈ অনুৰোধ, মানে আন্তঃগাঁথনিটো পাবৰ কাৰণে আমাৰ অনুৰোধ হয়। আপোনালোকৰ শিক্ষক কেইজন আছে? শিক্ষক বৰ্তমান 2জনেই আছে। আপুনি মানে প্ৰধান শিক্ষক? মই। আপোনাৰ নাম? মোহাম্মদ শুকুৰ আলী। হয়, এতিয়ালৈ কিবা চৰকাৰী আৰু বেলেগ কিবা আন্তঃগাঁথনি নামত চৰকাৰী অনুদান পাইছে নেকি? নাই, একো পোৱা নাই। আন এক আচৰিত ধৰণৰ কথা হ'ল, বিদ্যালয়খনত 22জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে ৰান্ধনি আছে 2গৰাকী। 2গৰাকীকে একেলগে ছুটি দি মধ্যাহ্ন ভোজনৰ পৰা কণ কণ ছাত্ৰ ছাত্ৰীসকলক বঞ্চিত কৰিলে প্ৰধান শিক্ষকজনে। মুঠতে এক অৰাজকতাৰ মাজেৰে চলি আছে এই বিদ্যালয়খন। আমি দেখিব পাইছোঁ যে আজি মিড ডে মিলৰ ব্যৱস্থাটো কৰা হোৱা নাই, এই সংক্ৰান্তত আপুনি কি ক'ব? এই সংক্ৰান্তত ৰান্ধনিগৰাকী মানে মৰিগাঁওলৈ আজি অফিচলৈ গৈছে। হয়, সেইকাৰণে তেওঁলোকে আমাক পৰা ছুটি লৈ গৈছে। আচলতে বিদ্যালয়খনৰ এনে বিধ্বস্তৰূপে শিক্ষা বিভাগৰ উন্নয়নৰ ফোপোলা স্বৰূপটোকে উদঙাই দিয়া নাইনে? য'ত নেকি বিদ্যালয়খনত নাই ডেস্ক বেঞ্চ, নাই উপযুক্ত গৃহ। কেইখনমান টিনপাত ভগা বাঁহৰ বেৰ দিয়া গৃহটোতে পাঠদান কৰিব লগা হৈছে কণ কণ ছাত্ৰ ছাত্ৰীসকলক। কেতিয়া পৰিৱৰ্তনৰ মুখ দেখিব এই বিদ্যালয়খনে? মৰিগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট মলিন মেধিৰ সহযোগত পুলিন কাকতিৰ ৰিপৰ্ট, বি লাইভ নিউজ।